প্ৰতিযোগিতা মহযুঁজ প্ৰতিযোগিতা আপোনালোকে দেখিব পাই আছে। মই আপোনালোকক ভিডিঅ' লাইভ দেখাই আছোঁ, আপোনালোকে চাওক। আৰু এই গোটেই মাহটো মহযুঁজ আপোনালোকক এনেকৈ দেখাম বুলি আশা ৰাখিলোঁ। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক। চাওক দুটা গৰলীয়া মহে কিদৰে ইয়াত যুদ্ধ লাগি আছে, হাজাৰ হাজাৰ মানুহ ইয়াত উপস্থিত হৈছে এই মহযুঁজ প্ৰতিযোগিতাখন চাবলৈ। গতিকে আশা কৰোঁ আপোনালোকে মহযুঁজখন চাই ভাল পাব। আৰু যিসকলে আজি এই যুদ্ধত নিশ্চয়কৈ প্ৰত্যক্ষ কৰিব পৰা নাই, তথাপিও মই আপোনালোকক দেখাব চেষ্টা কৰিছোঁ দুটা গৰলীয়া মহে কি ধৰণে চাওক এই যুদ্ধ লাগিছে। আপোনালোকে দেখিব পাই আছে এই দুটা গৰলীয়া মহৰ যুঁজ কমলা ফিল্ডত, কাতি কমলা ফিল্ডত ইয়াত হাজাৰ হাজাৰ মানুহ সমাগম হৈছেহি এই যুদ্ধখন চাবলৈ। প্ৰতি বছৰৰ মাঘৰ বিহু উপলক্ষে যি মহযুঁজ আমি অনুষ্ঠিত কৰোঁ, এই মহযুঁজৰ আজি ছেমিফাইনেলখন খেল অনুষ্ঠিত হৈছে যাদৱ দাস আৰু ৰাতুল দাসৰ মহৰ মাজত। এই এটা মহে আনটো মহক কিদৰে উঠাই লৈছে আপোনালোকে চাওক, এই চাওক গৰলীয়া মহৰ যুঁজ। গতিকে আপোনালোকে পাহৰি নাযাব, শ্বেয়াৰ কৰিব যাতে যিসকলে এই মহযুঁজ আজি মহযুঁজ চাব পৰা নাই তেওঁলোকৰ কাৰণেও সুবিধা হয়। যি আই মাতৃসকল আজি এই মহযুঁজত আহিব পৰা নাই বিভিন্ন কামৰ ব্যস্ততাৰ মাজত, এই চাওক ইয়াত হাজাৰ হাজাৰ দৰ্শক উপস্থিত হৈছেহি। আৰু দুটা নিমাত প্ৰাণীক, অভোজ প্ৰাণীক জীৱশ্ৰেষ্ঠ মানুহে এনেদৰে যুদ্ধ লগাইছে, এইখন এইটো এটা ভাল কাম হয় জানে আপোনালোকে কমেণ্ট কৰি জনাব আশা কৰিছোঁ। আপোনালোকে কমেণ্ট কৰিব এই ৰাতুল দাসৰ এইটো চাইডৰ মতে এই দুটা ষ্টাৰ লগোৱা আছে, এইটো ৰাতুল দাসৰ মহ আৰু অন্যটো মহ যাদৱ দাসৰ। এই চাওক আপোনালোকে দুটা মহ, হাজাৰ হাজাৰ মানুহ ইয়াত সমাগম হৈছেহি। এই চাওক আপোনালোকে দেখিব পাই আছে দুটা গৰলী প্ৰকাণ্ড গৰলীয়া মহৰ যুঁজ। সেই চাওক এটা মোৰ বহুত কম যুঁজ, এটা মোৰ কম যুঁজ মোৰ। সেই চাওক কিদৰে দুটা মহে সুন্দৰ এখন খেল আমাৰ ৰাইজক দেখাইছে, আনন্দ উপভোগ কৰাইছে ৰাইজক এই মাঘৰ বিহু উপলক্ষে যি মহযুঁজ অনুষ্ঠিত কৰিছিলে কমৰা হৈ ফিলত প্ৰথম মাঘৰ। সেই আপোনালোকে চাওক, আশা কৰিছোঁ আপোনালোকে ভাল পাব। ইয়াত হাজাৰ হাজাৰ ডেকা গাভৰু বয়োজ্যেষ্ঠ ব্যক্তি সমাগম হৈছেহি এই মহযুঁজত। গতিকে এই চাওক আপোনালোকে এয়া 2 মিনিট 41 ছেকেণ্ড অতিক্ৰম কৰি লৈছে, আপোনালোকে চাওক 2 মিনিট 41 ছেকেণ্ড অতিক্ৰম কৰি লৈছে এখন গৰলীয়া মহে যুদ্ধ লাগিছে। এয়া এয়া চাওক আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে যুদ্ধখন। যুদ্ধখন কেনেকুৱা লাগিছে আপোনালোকে জনাব, কমেণ্ট কৰি জনাব। এয়া চাওক মই চাৰিদিনৰ পৰা আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ, যিহেতু সূৰ্যৰ পোহৰত ভালদৰে কেমেৰাটো নাহে। গতিকে আপোনালোকে চাওক এই চকু ফুটাই চকুত হানিছে কিদৰে হানিছে, এটা আনটো ক্ষীণ লগাইছে কিদৰে চাওক আপোনালোকে। ৰাতুল দাস আৰু যাদৱ দাসৰ মহৰ মাজত ফুলক মহযুঁজ প্ৰতিযোগিতা অনুষ্ঠিত হৈ আছে। এয়া চাওক ইয়াত হাজাৰ হাজাৰ দৰ্শক সমাগম হৈছেহি, আপোনালোকে দেখিব পাইছে হাজাৰ হাজাৰ দৰ্শক এই আজি মহযুঁজৰ ওপৰত উপস্থিত হৈছেহি। এই মহযুঁজখন আপোনালোকে চাওক, আশা কৰিছোঁ ৰাইজে ভাল পাব। যিসকল ব্যক্তি ইয়াত উপস্থিত হ'ব পৰা নাই এই মহযুঁজত তেওঁলোকে ভাল পাব চাই আজি এই মহযুঁজখন। কোনটো হাৰে কোনটো জিকে কমেণ্ট কৰি জনাওক আপোনালোকে, কোনটো হাৰিব কোনটো জিকিব। এখন আকৰ্ষণীয় মহযুঁজ আপোনালোকে দেখাব পাই মই বহু আনন্দিত হৈছোঁ, মই বহু আনন্দ লাভ কৰিছোঁ এই মহযুঁজখন চাই। কিন্তু কিমান দূৰ সুসংগত এই মহযুঁজ সেইটো মই বিশেষকৈ ক'ব নাযাওঁ, আপোনালোকে কমেণ্ট বক্সত জনাব। Thank you.
আহিছে আজি এই মহোৎসৱ।